গোৰেশ্বৰত উদণ্ড বাইকাৰৰ সন্ত্ৰাস। উদণ্ড বাইকাৰৰ অতপালিৰ বলি হল পাঁচ দুৰ্ভগীয়া যুৱতী। তীব্ৰবেগী বাইকে মহতিয়াই নিলে পাঁচগৰাকী যুৱতী। উদণ্ড বাইকাৰে কাঢ়ি নিলে অসম আৰক্ষীত চাকৰি কৰাৰ সপোন দেখা বিশ বছৰীয়া দিব্যি পৰিৱৰ্তৰ প্ৰাণ। ডিম্পীৰ লগতে আন চাৰিগৰাকী যুৱতীৰো ভৱিষ্যত প্ৰায় অন্ধকাৰ কৰি তুলিলে গোৰেশ্বৰৰ জালুকবাৰীত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনাটোৱে। অসম আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলন চলাই ঘৰলৈ উভতি যোৱা পাঁচগৰাকী যুৱতীক মহতিয়াই নিছিল দ্ৰুতবেগী পালচাৰ বাইকে। বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল ডিম্পি কৈবৰ্ত, নিকুমণি ৰাজবংশী, লিপিকা দেৱনাথ, চুনু ৰাজবংশী আৰু নিতুমণি দেৱনাথ। ইয়াৰে ডিম্পি কৈবৰ্ত, লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হৈছিল GNCHলৈ। কিন্তু মাজপথতেই অকাল মৃত্যুক আঁকোৱালি ললে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱা ডিম্পি কৈবৰ্তই। এতিয়াও GNCHত মৃত্যুৰে যুঁজি আছে লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীয়ে। ইফালে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা পালচাৰ বাইকখন জব্দ কৰাৰ লগতে আটক কৰে আহত বাইক চালকজনক। এই দুৰ্ঘটনা সংঘটিত কৰা উদণ্ড বাইক চালকজনৰ অৱস্থা সংকটজনক। নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 Assam Northeast। গোৰেশ্বৰত উদণ্ড বাইকাৰৰ সন্ত্ৰাস। উদণ্ড বাইকাৰৰ অতপালিৰ বলি হল পাঁচ দুৰ্ভগীয়া যুৱতী। তীব্ৰবেগী বাইকে মহতিয়াই নিলে পাঁচগৰাকী যুৱতী। উদণ্ড বাইকাৰে কাঢ়ি নিলে অসম আৰক্ষীত চাকৰি কৰাৰ সপোন দেখা বিশ বছৰীয়া দিব্যি পৰিৱৰ্তৰ প্ৰাণ। ডিম্পীৰ লগতে আন চাৰিগৰাকী যুৱতীৰো ভৱিষ্যত প্ৰায় অন্ধকাৰ কৰি তুলিলে গোৰেশ্বৰৰ জালুকবাৰীত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনাটোৱে। অসম আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলন চলাই ঘৰলৈ উভতি যোৱা পাঁচগৰাকী যুৱতীক মহতিয়াই নিছিল দ্ৰুতবেগী পালচাৰ বাইকে। বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল ডিম্পি কৈবৰ্ত, নিকুমণি ৰাজবংশী, লিপিকা দেৱনাথ, চুনু ৰাজবংশী আৰু নিতুমণি দেৱনাথ। ইয়াৰে ডিম্পি কৈবৰ্ত, লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীক সংকটজনক অৱস্থাত প্ৰেৰণ কৰা হৈছিল GNCHলৈ। কিন্তু মাজপথতেই অকাল মৃত্যুক আঁকোৱালি ললে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱা ডিম্পি কৈবৰ্তই। এতিয়াও GNCHত মৃত্যুৰে যুঁজি আছে লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশীয়ে। ইফালে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা পালচাৰ বাইকখন জব্দ কৰাৰ লগতে আটক কৰে আহত বাইক চালকজনক। এই দুৰ্ঘটনা সংঘটিত কৰা উদণ্ড বাইক চালকজনৰ অৱস্থা সংকটজনক। নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 Assam Northeast।